উগ্রপন্থী সংগঠনে কে এলঅৰ দাবী। কমতাপুর রাজ্যর দাবি ভারত বিরোধী কার্য নহয়। মমতা ব্যানার্জীক তীব্র সমালোচনা। কেএলৰ মুখ্য কাৰ্যালয়ৰ পৰা প্ৰকাশ পোৱা এই ভিডিঅ' বিবৃতি প্ৰদান কৰিলে কিছুদিন পূৰ্বে কেএলত যোগদান কৰা হল্লাগুৰি সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ বঙাইগাঁও জিলা সমিতিৰ প্ৰাক্তন সম্পাদক জয়প্ৰকাশ বৰ্মন ওৰফে জুন কোচে কমতাপুৰৰ জনগণক কমতাপুৰ বিৰোধী ষড়যন্ত্ৰকাৰী কলকাতা কেন্দ্ৰিক ৰাজনৈতিক দল আৰু নেতাবিলাকৰ পৰা বিৰুদ্ধে মাৰ বান্ধি থিয় হৈ প্ৰতিবাদ কৰিবলৈ ভিডিঅ' বিবৃতিৰ জৰিয়তে আহ্বান জনোৱাৰ লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো কোচবিহাৰ মাৰ্জাৰ চুক্তিমতে পুনৰ কোচবিহাৰ তথা কমতাপুৰ ৰাজ্য গঠনৰ বাবেও আহ্বান জনায় জোন কোচে। প্ৰথমে গোটাই কোচ কমতাপুৰী জনগণক দণ্ডবত জনাওঁ। আজি 31/5/2022 ইং কেএলৰ মুখ্য কাৰ্যালয় থাকি এখন প্ৰেছ বিবৃতি দিবাৰ ধৰছোঁ। আমি দশক দশক ধৰি দেখি আসিবাৰ ধৰছোঁ যে কলকাতা কেন্দ্ৰিক ৰাজনৈতিক দলগিলান কমতাপুৰৰ পুনৰ প্ৰতিষ্ঠাৰ সংগ্ৰামক সদায় বংগভংগ চক্ৰান্তকাৰী দেশ বিভাজনকাৰী বুলিয়া আখ্যা দিয়া থাকে। আৰু বহিৰাগত কলকাতা পুলিচৰ দ্বাৰাই কমতাপুৰৰ জনগণক বিচ্ছিন্নতাবাদী জংগি সাজেয়া গুলি কৰি আমাৰে আৰু দেশদ্রোহী সাজেয়া বিনা বিচাৰত জেলত ভৰাই ৰাখে। কিন্তু এই অভিযোগ গিলান একেবাৰেই মিছা, ভিত্তিহীন আৰু ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিত। কাৰণ এইখন বংগই নহয়, এইখন বৃহত্তৰ কোচবিহাৰ বা কমতাপুৰ ৰাজ্য। কাজেই বংগভংগৰ কোনো প্ৰশ্নই নাই। আৰু 1949 চনৰ 28 আগষ্টত চুক্তি কৰা মতে বৃহত্তৰ কোচবিহাৰ ৰাজ্যখন ভাৰতৰ গোশ্ৰেণীভুক্ত ৰাজ্য। গতিকে কোচবিহাৰ বা কমতাপুৰ ৰাজ্য পুনৰ গঠন ভাৰতীয় সাংবিধানিক। ইয়াৰ উপৰিও ভাৰত হৈছে এখন যুক্তৰাষ্ট্ৰ, ইউনিয়ন অফ ষ্টেটছ। ভাৰতত অনেক ৰাজ্য আছে আৰু ভাৰত স্বাধীনতাৰ পাছতো গুজৰাট, মেঘালয়, নাগালেণ্ড, উত্তৰাখণ্ড, ঝাৰখণ্ড, ছত্তীশগড়, তেলেংগানা, লাডাখ ইত্যাদি ৰাজ্যগিলান গঠন হৈছে। ঐবাদে কোচবিহাৰ বা কমতাপুৰ ৰাজ্য পুনৰ গঠন হোৱাৰ কোনো ভাৰত বিৰোধী কাৰ্য নহয় বা দেশ বিভাজনৰ কোনো প্ৰশ্নই নুঠে। বৰঞ্চ ভাৰতীয় যুক্তৰাষ্ট্ৰ কাঠাম মজবুত, সমবিকাশ আৰু গৰীব মানুহৰ গণতান্ত্ৰিক অধিকাৰ প্ৰতিষ্ঠা কৰাৰ স্বাৰ্থে কোচবিহাৰ বা কমতাপুৰ ৰাজ্য পুনৰ গঠন অনিবাৰ্য হৈ পৰিছে। কলকাতা কেন্দ্ৰিক ৰাজনৈতিক দল যেনে TMC, CPM আদি পাৰ্টীৰ নেতাগুলাৰ কোচবিহাৰ বা কমতাপুৰ ৰাজ্য পুনৰ গঠনৰ সংগ্ৰামক বংগভংগ চক্ৰান্তকাৰী ভাৰত বিভাজনকাৰী আখ্যা দেৱাটা চিৰস্বভাৱ হৈ পৰিছে। এই স্বভাবগিলা মমতা ব্যানার্জির মতন নেতাগুলার উপনিবেশিক আরও রিসিস রিজিম মন মানসিকতার ফসল। কোচ কমতাপুরের স্বতন্ত্র জাতীয় সত্তা ঐতিহ্যক ধ্বংস আর গরিব কোচ কমতাপুরের জনগণক দাবে রাখিবার গভীর ষড়যন্ত্র। এইরকম কার্যকলাপ কিলা সম্পূর্ণ ভারতের সংবিধান পরিপন্থী, যুক্তরাষ্ট্র কাঠামো বিরোধী আর অগণতান্ত্রিক। ঐবাদে গোটাই কোচ কমতাপুরের জনগণক বহিরাগত কলকাতা কেন্দ্রিক রাজনৈতিক দল আর নেতাগিলার কমতাপুর বিরোধী কার্যকলাপ আর গভীর ষড়যন্ত্রর বিরুদ্ধে একতাবদ্ধ হইয়া একেলগে একেমুখে প্রতিবাদ করিবার বাদে আহ্বান জানাং। ইয়ার নগতে ভারতের মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদীজিক কলকাতা কেন্দ্রিক রাজনৈতিক দলগিলার চক্রান্তত ঠেং না ফেলেবার বাদে আহ্বান জানাং। আর অতি শীঘ্রে বৃহত্তর কোচবিহার রাজ্য পুনর্গঠন প্রক্রিয়া আগবাড়ায় নিয়া কোচবিহার মার্জার এগ্রিমেন্টক ইমপ্লিমেন্ট করে ভারতীয় সাংবিধানিক দায় দায়িত্ব পালন করিবার বাদে আহ্বান জানাং। বৈতামারীর পৰা শেখৰ দেৱৰ ৰিপৰ্ট, নাৰদ লাইভ।